আজি রূপান্তৰ শিল্পীৰ উপজা দিন। ৰূপগৌৰৰ আজি 118 সংখ্যক জন্মদিন। 1903 চনত 17 জুনত ডিব্ৰুগড় তামুলবাৰী চাহ বাগিচাত কিৰণময় আগৰৱালা আৰু পৰমানন্দ আগৰৱালাৰ ঘৰত জন্মগ্ৰহণ কৰা জ্যোতি প্ৰসাদ আগৰৱালাই নতুন চিন্তাৰ উন্মেষ ঘটাই অসমীয়া সংস্কৃতিলৈ অনবদ্য অৱদান আগবঢ়াই যায়। মহান মনীষীগৰাকীৰ 118 সংখ্যক জন্মদিনত ৰূপগৌৰৰ তেজপুৰস্থিত বাসগৃহ পকীত তেওঁৰ আলোকচিত্ৰৰ সন্মুখত এগছি বন্তি জ্বলাই গভীৰ শ্ৰদ্ধা নিবেদন কৰে জ্যোতি ভাৰতীৰ সাংস্কৃতিক উন্নয়ন বিষয়া জিতেন কুমাৰ দাসে। ৰূপগৌৰ জ্যোতি প্ৰসাদ আগৰৱালাৰ 118তম জন্ম জয়ন্তীৰ আজি শুভক্ষণত ৰূপগৌৰৰ সৃষ্টিৰ অন্যতম কেন্দ্ৰ পকীৰ পৰা মই আন্তৰিকতাৰে শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ। আৰু এই পকী এখন আশ্ৰম হয়। এই পকীতে ৰূপকুঁৱৰে তেখেতৰ সুদীৰ্ঘকালৰ বিভিন্ন ধৰণৰ চৰ্চা ইয়াতে কৰিছিল আৰু আজিৰ তাৰিখত আমি তেখেতক শ্ৰদ্ধাৰে সোঁৱৰিবলৈ পাই সঁচাকৈ গৌৰৱবোধ কৰিছোঁ। প্ৰতিকূল বতৰকো নেওচি তেজপুৰৰ জ্যোতি ভাৰতীত অনুষ্ঠিত ৰূপগৌৰৰ জন্মদিনত অসম সাহিত্য সভা, শোণিতপুৰ জাৰ্নেলিষ্ট ইউনিয়ন, তেজপুৰ জিলা কবি সন্মিলনৰ লগতে বহু শিল্পী আৰু বিশিষ্ট লোক উপস্থিত থাকে। অসমীয়া ছবি জগতৰ জনক জ্যোতিপ্ৰসাদ আগৰৱালে লিখিছিল, শিল্পী মই তিনিওকালৰ, অতীতৰ, বৰ্তমানৰ, অনাগত, ভৱিষ্যতৰ। একেলে ঠাৰিয়ে এগৰাকী গীতিকাৰ, নাট্যকাৰ, লেখক আৰু অসমৰ প্ৰথমগৰাকী চলচ্চিত্ৰ নিৰ্মাতা জ্যোতিপ্ৰসাদ আগৰৱালাক কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাই ৰূপতীৰ্থৰ যাত্ৰী বুলি অভিহিত কৰিছিল। অসমক নিজতকৈও বেছি ভাল পোৱা জ্যোতিপ্ৰসাদ আগৰৱালাৰ জাতীয়তাবাদী চিন্তা চেতনা তেওঁৰ সৃষ্টিসমূহত প্ৰতিফলিত হৈছিল। মূল্যবোধক আধাৰ হিচাপে লৈ সাংস্কৃতিক বিপ্লৱৰ জৰিয়তে এখন সুন্দৰ সমাজ গঢ়িবলৈ জ্যোতিপ্ৰসাদ আগৰৱালাৰ দৰ্শন সমাজত অতি প্ৰয়োজন। অসমীয়া গীতৰ আধুনিকতাৰ প্ৰৱৰ্তকৰ জন্ম জয়ন্তীত প্ৰাগ পৰিয়ালৰ তৰফৰ পৰাও সশ্ৰদ্ধ প্ৰণিপাত। তেজপুৰৰ পৰা সঞ্জীৱ হাজৰিকা, ৰিপৰ্ট প্ৰাগ নিউজ।